মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই আজি তোমালোকৰ লগত দ্বিতীয় শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ প্ৰথম পাঠ আমাৰ পঢ়াশালী নামৰ পদ্ধতি অংগভংগীৰে আবৃত্তি কৰি দেখুৱাম আৰু তোমালোকেও মোৰ দৰে আবৃত্তি কৰিবলৈ চেষ্টা কৰিবা। এতিয়া আমি যি ঠাইত বা যিটো অনুষ্ঠানত একেলগে গৈ পঢ়া শুনা কৰোঁ সেই অনুষ্ঠানটোৰ নামেই হৈছে পঢ়াশালী। পঢ়াশালীত আমি লগৰ বন্ধু বান্ধৱীক লগ পাওঁ, একেলগে মিলি জুলি থাকোঁ, একেলগে খেলা ধূলা কৰোঁ, একেলগে পঢ়া শুনা কৰোঁ আৰু আমি পঢ়াশালীখন চাফ চিকুণকৈ ৰাখোঁ। শিক্ষাগুৰুসকলে আমাক বৰ মৰমেৰে পঢ়ুৱাই, আমিও শিক্ষাগুৰুসকলক বৰ শ্ৰদ্ধা কৰোঁ, নহয় জানো? এতিয়া তোমালোকে তোমালোকৰ পাঠ্যপুথিখন উলিয়াই লোৱা আৰু পাঠ্যপুথিত থকা প্ৰথম পাঠ আমাৰ পঢ়াশালী নামৰ পদ্ধতি আমি একেলগে দুবাৰমান পাঠ কৰোঁ আহা। আমাৰ পঢ়াশালী। আমি ফুলনিৰ নানা ৰঙী ফুল মিলি জুলি থাকোঁ খেলি, হাঁহি ধেমালিৰে ভৰি ভৰি আছে আমাৰ এই পঢ়াশালী। সাধু আৰু গান শুনি নাচি নাচি লওঁ মজা, হাতে কামে কৰি শিকোঁ নাই কিতাপৰ বোজা। আকৌ এবাৰ চোৱাচোন, আমাৰ পঢ়াশালী। আমি ফুলনিৰ নানা ৰঙী ফুল মিলি জুলি থাকোঁ খেলি, হাঁহি ধেমালিৰে ভৰি ভৰি আছে আমাৰ এই পঢ়াশালী। সাধু আৰু গান শুনি নাচি নাচি লওঁ মজা, হাতে কামে কৰি শিকোঁ নাই কিতাপৰ বোজা। এতিয়া পাৰিবানে? এতিয়া তোমালোকে মোলৈ চোৱা আৰু মোৰ দৰে অংগভংগীৰে পদ্ধতি আবৃত্তি কৰিবলৈ চেষ্টা কৰিবা। আমাৰ পঢ়াশালী। আমি ফুলনিৰ নানা ৰঙী ফুল মিলি জুলি থাকোঁ খেলি, হাঁহি ধেমালিৰে ভৰি ভৰি আছে আমাৰ এই পঢ়াশালী। সাধু আৰু গান শুনি নাচি নাচি লওঁ মজা, হাতে কামে কৰি শিকোঁ নাই কিতাপৰ বোজা। পাৰিবানে? আকৌ এবাৰ চোৱা, আমাৰ পঢ়াশালী। আমি ফুলনিৰ নানা ৰঙী ফুল মিলি জুলি থাকোঁ খেলি, হাঁহি ধেমালিৰে ভৰি ভৰি আছে আমাৰ এই পঢ়াশালী। সাধু আৰু গান শুনি নাচি নাচি লওঁ মজা, হাতে কামে কৰি শিকোঁ নাই কিতাপৰ বোজা। পাৰিবানে? এতিয়া তোমালোকৰ মাজৰ তুমি আহাচোন সোণাংশী, তুমি পদ্ধতি আবৃত্তি কৰি দেখুৱাই দিয়া। এইখিনিতে আবৃত্তি কৰি দেখুৱাই দিয়া দেই। আমি ফুলনিৰ নানা ৰঙী ফুল মিলি জুলি থাকোঁ খেলি, হাঁহি ধেমালিৰে ভৰি ভৰি আছে আমাৰ এই পঢ়াশালী। সাধু আৰু গান শুনি নাচি নাচি লওঁ মজা, হাতে কামে কৰি শিকোঁ নাই কিতাপৰ বোজা। এতিয়া সোণাংশীয়ে ধুনীয়াকৈ আবৃত্তি কৰি দেখুৱালে। তোমালোকেও সোণাংশীৰ দৰে আবৃত্তি কৰিবলৈ চেষ্টা কৰিবা, পাৰিবা, ঘৰতো চেষ্টা কৰিবা। আৰু আজিলৈ সামৰোঁ। তোমালোকে চাফ চিকুণকৈ থাকিবা, সুৰক্ষিত হৈ থাকিবা। ধন্যবাদ।